Namaskar. Sam Zaikar eta notun video loi moi sampritie apunaluk hokkoluke swagotom janaisu. Aji apunalukor babe eta recipe loi ahisilu. Aji dupuria moi tengare masor jhol banaisilu. Karon etia bohut gorom porise aru goromot masor tengar jhol khai khubei bhal lage. Aji moi banaisilu bilahi alu aru thekera tengare masor jhol. Ekhon banaboloi sage pray hokolue jane. তথাপি মই বনুৱা পদ্ধতিটো আপোনালোকৰ লগত শেয়ার কৰিম বুলি ভাবিছো আৰু যদি কোনোবাই নাজানে বনাবলৈ তেতিয়া হলে হয়তো তেখেতসকলৰ বাবে এই ভিডিওটো হেল্পফুল হ'ব পাৰে গতিকে বলকছোন মইনো কেনেদৰে বিলাহী আলু থেকেৰাৰে মাছৰ টেঙা জোল বনাও আপোনালোকক দেখুৱাম আজি মই ভকুৱা মাছৰে মাছৰ টেঙাৰ জোলখন বনাম আগতে হালধি নিমখ সানি থৈ দিয়া মাছৰ পিচ গৰম মিঠা তেলত দি দিছো আৰু মাছৰ দুটা সাইড ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰিম তাৰ বাবে অলপ সময় লাগিব গতিকে এইখিনি সময়ত বিলাহী আলুখিনি কাটি লম এয়া মই দুটা বিলাহী লৈছো লগতে এটা আলু লৈছো প্ৰথমতে এইখিনি কাটি লম আলুটো দীঘলীয়াকৈ কাটি লম এনেকৈ এতিয়া বিলাহী দুটাও একেই দীঘলীয়াকৈ কাটি লম এয়া দুটা বিলাহী দীঘলীয়াকৈ কাটি লৈছো লগতে আমাক পিয়াজো লাগিব মই এয়া এটা পিয়াজ কাটি লম পিয়াজখিনিও দীঘলীয়াকৈ কাটিম ইতিমধ্যে মাছখিনিৰ এটা সাইড হৈ গৈছে গতিকে গোটেইকেইপিচ মাছ লুটিয়াই দিম আনটো সাইডো ফ্ৰাই কৰিবলৈ অলপ সময় পিছত দুটা সাইড ফ্ৰাই হৈ যোৱাত এতিয়া মাছখিনি তেলৰ পৰা নমাই ল'ম এয়া মাছকেইপিচ উঠাই ল'লোঁ আৰু মাছ ফ্ৰাই কৰা তেলখিনিতে মই পিঁয়াজখিনি লগতে কেঁচা জলকীয়া দুটা আৰু অলপ কলা সৰিয়হ দি দিছিলোঁ এয়া আপোনালোকক ওচৰৰ পৰা মই দেখুৱাই দিছোঁ সৰিয়হখিনি আগতে ফুটাই লোৱাৰ পিছত পিঁয়াজ আৰু জলকীয়াখিনি দিছিলোঁ এতিয়া লগে লগে মই আলুখিনিও দি দিছোঁ আলুখিনি অলপমান ফ্ৰাই কৰিম অলপ সময় থৈ দিছোঁ তাৰ পাছতে আকৌ হেতাৰে লৰাই দিছোঁ এনেকৈ প্ৰায় এক ডেৰ মিনিট আলুখিনি ফ্ৰাই কৰাৰ পাছত ইয়াতে মই কাটি থৈ দিয়া বিলাহীখিনিও দি দিছোঁ তাৰ লগতে ইয়াতে দিছোঁ মই সোৱাদ অনুসৰি নিমখ অলপমান হালধি নিমখ হালধিখিনি এতিয়া আলু বিলাহীৰ সৈতে ভালকৈ মিক্স কৰি ল'ম এয়া ভালকৈ মিক্স কৰি ল'লোঁ আৰু আলুখিনি লগতে বিলাহীখিনিও ভালদৰে সিজিবলৈ ইয়াতে ঢাকনি লগাই দিছোঁ পাঁচ মিনিটমান সময় ঢাকনিখন থাকিবলৈ দিম আৰু পাঁচ মিনিট হৈ যোৱাৰ পিছত মই ঢাকনিখন আঁতৰাইছোঁ এয়া চাওক বিলাহীখিনি গলিবলৈ ধৰিছে হেতাখনেৰে লৰাই দিছোঁ আলুখিনিও ভাঙিব পাৰিছোঁ তাৰমানে আলুখিনিও প্ৰায় সিজি গৈছে এতিয়া এইখিনি আৰু ফ্ৰাই কৰি নাথাকোঁ ইয়াতে পানী দিব পৰা হৈ গৈছে মই ইয়াত এতিয়া পানী দি দিলোঁ আকৌ এবাৰ লৰাই দিছোঁ ইয়াত পানী আৰু দিব লাগিব মই আৰু অলপ পানী দিম ইয়াত এয়া আৰু অলপমান পানী দি দিছোঁ আৰু তাৰ পাছতে ইয়াত মই দিম এইখিনি থেকেৰা টেঙা এই তিনি পিচ থেকেৰা টেঙা মই পানীত পোন্ধৰ মিনিটমানৰ বাবে তিয়াই থৈ দিছিলোঁ এতিয়া পানীখিনিৰে সৈতে টেঙাখিনি দি দিছোঁ তাৰ পাছতে ভাজি লোৱা মাছকেইপিচ দি দিম এয়া মাছকেইপিচ দি দিছোঁ এতিয়া এবাৰ লৰাই দি এইখিনি ভালকৈ উতলিবলৈ দিম ঢাকনি লগাই উতলাম যাতে আলুখিনি আৰু ভালকৈ সিজি যায় পিছত আলু কেইপিচমান ভাঙি দিম গতিকে ঢাকনি লগাই দিছোঁ মিডিয়াম ফ্লেমত থৈ দিছিলোঁ
প্রায় 10 মিনিট মান হোৱা ঠাকনিখন আতৰাই দিছো টেঙাৰ জোল ভালকৈ উতলালেহে খাবলৈ ভাল লাগে বা এনেও যিকোনো মাছৰ জোল বনালে যিমানে উতলোৱা হয় হিমানে টেষ্টটো বেছি ভাল হয় খাবলৈ ইয়াত মই কেপিসমান আলু এতিয়া ভাঙি দিম এনেকৈ কেপিসমান আলু ভাঙি দিছো 3-4 পিসমান তেতিয়া জুলখন অলপ বেছি ভাল হয় আৰু আলুখিনি ভাঙি দিয়াৰ পিছত অলপ সময় উতলিবলৈ দিম এয়া জুলখন উতলিবলৈ দিছো এবাৰ কিন্তু ঢাকনি লগোৱা নাই 2 মিনিটমান এনেকৈ উতলালে আমাৰ মাছৰ জুলখন ৰেডি হৈ যাব ইয়াতে মই একো মছলা ইউজ কৰা নাই মছলা নিদিয়াকৈ খাবলৈ ভাল লাগে দুই মিনিট হৈ যোৱাত মই গেছটো অফ কৰি দিছোঁ এয়া বিলাহী আলু থেকেৰা টেঙা দি বনোৱা মাছৰ জোলখন ৰেডি হৈ গৈছে এনেকৈ মাছৰ টেঙাৰ জোলখন বনাই খাই গৰমৰ দিনত স্পেচিয়েলি খুবেই ভাল লাগে এতিয়া মই জোলখিনি বেলেগ এটা বাচনত উলিয়াই লৈছোঁ আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে তেতিয়াহ'লে প্লিজ ভিডিঅ'টোত এটা লাইক কৰি দিব লগতে বেলেগৰ লগতো শ্বেয়াৰ কৰি দিব যাতে এই চেনেলটোৰ কথা আৰু বেলেগেও গম পায় আৰু কমেণ্ট কৰি নিশ্চয় জনাব আজিৰ ৰেচিপিটো কেনেকুৱা লাগিল আপোনালোকে লাইক আৰু কমেণ্ট কৰিলে মই আগলৈ নতুন ভিডিঅ' বনাবলৈ মটিভেট হৈ যাম গতিকে প্লিজ লাইক আৰু কমেণ্ট কৰিব ছাপোৰ্ট কৰিব আৰু যিসকলে চেনেলটোত আজি ফাৰ্ষ্ট টাইমৰ বাবে ভিজিট কৰিছে সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব বেল আইকনটো প্ৰেছ কৰিলে আপোনালোকে আগলৈ দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিব আছামিজ জাইকা নামৰ ফেচবুক পেজখন আৰু ইনষ্টাগ্ৰাম একাউণ্টটোও আপোনালোকে ফ'ল' কৰিব পাৰে বাই বাই